স্কুলে ল'ৰাবিলাকক বজাৰ সময় এই দুখন গাঁও এবাৰ ৰিপেয়াৰ কৰিলে হয় ৰাইজে লগ লাগি ভাগে ইয়াৰ পৰা কোনো হেৰি পোৱা নাই আৰু তাৰপৰা পইচা কি পইচা ব্যৱসায়িক ক্ষেত্ৰত শিক্ষা দীক্ষাৰ ক্ষেত্ৰত বিশেষকৈ আমাৰ বিদ্যালয়সমূহ আৰু বিশেষকৈ এখন মহাবিদ্যালয় ছাত্ৰ ছাত্ৰীসকলৰ লগতে কোন কোন নিম্ন পৰ্যায়ৰ যিসকল ছাত্ৰ স্কুললৈ আহে তেওঁলোকৰ যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় চাইকেল তাইকেল পাকাবৰ কাৰণে দিগদাৰ হৈছে প্ৰায় টক্তা চক্তা দিয়া থাকে টক্তা চক্তাবোৰ পৰি মেলি যায় সেইদিনাখন ময়ে পৰিছোঁ ইয়াত ভয় লাগে ধৰা পৰোঁ বুলি